বিপদত পতঞ্জলি। পতঞ্জলির ঔষধ খায় অসুস্থ মহিলা, ভিটামিন নে বরবি। বাবা রামদেবৰ বিশ্ববিখ্যাত পতঞ্জলিৰ অশ্বশিলা নামৰ ভিটামিনৰ টেবলেট ক্ৰয় কৰিছিল নগাঁৱৰ কচুৱাৰ তুতুমণি বৰা নামৰ মহিলাগৰাকীয়ে। লক্ষীডেকা নামৰ ব্যক্তিজনৰ দোকানৰ পৰা ক্ৰয় কৰা এই ভিটামিন টেবলেট সেৱন কৰিয়ে অসুস্থ হৈ পৰে মহিলাগৰাকী। দুইটা লৈ পেলাই আমি প্ৰায় 930 টকা বজাৰ কৰিলোঁ। বজাৰ কৰি মই ঘৰত গ'লোঁ। ঘৰত যোৱাৰ পিছত ৰাতিপুৱা 8টা-8টামান বজাত সেই টেবলেটটো আমাৰ ৱাইফে খোৱাৰ পিছত তাৰ 10 মিনিটমানৰ পাছত তোমাৰ তাই অকস্মাত তাই ধৰা গাটো বেয়া হৈছে বুলি দুৰ্বল হৈছে হাৰি মথা ঘূৰাইছে বুলি বিচনাত পৰিলোঁ। ঔষধখিনি 4 মাহ পূৰ্বে ম্যাদ উকলা সত্ত্বেও এই ঔষধখিনি বিক্ৰী কৰা হৈছিল। তাৰ এক্সপায়াৰ্ডটো চাইছে, পতঞ্জলিৰ ঔষধ খাই এনেদৰে ৰোগী অসুস্থ হোৱা ঘটনাই তীব্ৰ চাঞ্চল্য সৃষ্টি কৰিছে সমগ্ৰ অঞ্চলটোত। কামপুৰৰ পৰা ৰূপজ্যোতি ভূঞা, আসাম টক্স।